সকলোৱে খুব বেছি মৰম দিছিলে এটা মোৰ নাম সন্নিবিষ্ট থকা এটা গীত সেই গীতটি আপোনালোকে শুনিছেনে এবাৰ এটা লাইন গাই শুনাওঁ নেকি কি কয় অকে যিহেতুকে আপোনালোক আন্ধাৰত আছে মই দেখা নাই চ' মাতবিলাক ডাঙৰ ডাঙৰকৈ শুনা পালে ভাল লাগিব দেই সকলোৰে হিনা মিনু গীতাঞ্জলি গগলি খুপাধি স্কুল নগামাতি ইত্যাদি কৰো মাস্তনি গাঁৱিনু ৰঙা গৰা পোষ্ট অফিচ হয় পৰ্বত জিলা মাৰ ডিব্ৰুগড় জিলা মাৰ ডিব্ৰুগড় কি কয় নাচিব না সকলোৱে Thank you. Miracle. Guri guri. Aniba. Miracle. হিনা মিনু গীতাঞ্জলি গগলি খুব উপাধি হিনা মিনু গীতাঞ্জলি গগলি খুব উপাধি স্কুল নগমাতি তাহাতে কৰো মাছনি গাঁৱিনু ৰঙা গৰা পোষ্ট অফিচ হয় পৰ্বতপুৰ জিলা মাৰ ডিব্ৰুগড় জিলা মাৰ ডিব্ৰুগড় হিনা মিনু জেঙা খাই সদাইনু জেঙা খাই হিনা মিনু জেঙা খাই সদাইনু জেঙা খাই মধুরি ওনি সাথে রাতি থাকে জুপিয়াই গাঁৱিনু ঘেরে মিয়া পোস্ট অফিস হয় পর্বতুর জিলা মাৰ ডিব্ৰুগড় জিলা মাৰ ডিব্ৰুগড় হালি জালি পথাৰত দুই যান ধানি নুদাই আছিলো এতক পথাৰত দুই যান ধানি নুদাই আছিলো ধানি নুদাই আছিলো ধুনৈ মন পৰিছিল এই একচি দুগচি হৈ যান মুঠিলো বান্ধোতে মুঠিলো বান্ধোতে কঁকালৰ মনে মনে আহি তই খামচি ধৰি লৈ কৰিছিলি কিমান কৈ কৰিছিলি কিমান কৈ মৰম নামেনো গীতাঞ্জলি স্কুল নগামাতি গাঁৱিনো ৰঙা গৰা পোষ্ট অফিচ পৰ্বতপুৰ জিলা মাৰ ডিব্ৰুগড় জিলা মাৰ আহিবি মোক নিবলৈ দুয়ো নুপলাই গুচি যা
Thank you. Thank you. Thank you. Thank you.